বিতেল হলে আপনার চকু কিটা বগা থাকবে, শিংটো পাছলে যোৱা থাকিব। অ শিংটো মানে এনে ধৰণে আপোনাৰ ভি থাকিব, ঘূৰি থাকিব। আৰু এই নাকৰ যেটো মানে পজিচনটো আপোনাৰ ফেসটো অলপ বেকা থাকে। এই আজি তাৰিখলৈকে কিমান বাৰ পোৱালি দিলে, কিবা হিসাব আছে নে আপোনাৰ? 10 বাৰ ওপৰ হল। 30 টকাত এজনী ছাগলী আনিছিলোঁ, হয়। সেই ছাগলীজনীয়ে সঁচ মোৰ এতিয়াও বৰ্তমান আছেগৈ বুলি ক'লেও বেয়া নহয়। তিনিটা খাই ছাগলী বিকি হয় এটা ডিফুৱে পৰা গদে জানি মই ছোৱালীৰ লগত দিছোঁ। আমাৰ ডিউৰকৰ যিটো বৰ এই 3 নম্বৰ বাৰ দিছে, তাই মোটামুটি 2 কুইণ্টেল আছে, কিন্তু 2 কুইণ্টেল পাঁচ আছে লাষ্ট ব্ৰেকৰ 2 কুইণ্টেল পাঁচ আছে। এইকো যদি চাই এইও 2 কুইণ্টেল পাঁচ প্লাছ আছে এজনী এজনী গাহৰি। দাদা কিমান আছে লোকেল মুৰ্গী? লোকেল মুৰ্গী আছে 150-200মান চব মিলাই পোৱালি আছে। হয়, যদি আপোনালোকে এখন ছাগলী ফাৰ্ম কৰিম বুলি ভাবি আছে সম্পূৰ্ণ আবদ্ধ পদ্ধতিৰে, তো মই আজি এজন দাদাৰ ওচৰত আহিছোঁ। তেখেতে খুব ধুনীয়াকৈ আবদ্ধ পদ্ধতিত ছাগলী পালন কৰি আছে আমাৰ বিটেল প্ৰজাতিৰ। গতিকে সম্পূৰ্ণ কথা আজি এই ভিডিঅ'টোত মই দেখুৱাব চেষ্টা কৰিম। নমস্কাৰ, মই সুদীপ্ত বৰা, আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। গতিকে আজিৰ এই ভিডিঅ'টোত ছাগলী প্লাছ গাহৰি তেখেতে দুয়োটা কৰি ৰাখিছে, গতিকে সম্পূৰ্ণ তেখেতক চিনাকি কৰাই দিব বিচাৰিম। তেখেতে কেনেধৰণে গোটেই ছাগলীখিনি প্ৰতিপালন দি পেলাই ইয়াৰ পৰা ইনকম কিমান কৰি আছে সকলোখিনি এই ভিডিঅ'টোৰ যোগেদি মই দেখুৱাব চেষ্টা কৰিম। গতিকে মই ভিডিঅ'টো ইয়াৰ পৰা আৰম্ভ কৰিছোঁ, আপোনালোকে আশা কৰিছোঁ ভিডিঅ'টো শেষলৈকে চাই থাকিব বুলি। বলক মই দাদাক অকণমান আপোনালোকক চিনাকি কৰাই দিব বিচাৰিছোঁ। দাদা নমস্কাৰ। নমস্কাৰ। প্ৰথম আপোনাৰ পৰিচয়টো জানিব চেষ্টা কৰিম। মোৰ নাম জিতু গগৈ। হয়, আপোনাৰ এড্ৰেছটো? এড্ৰেছটো তৰফাত আহোম গাঁও। হয়, আৰু আপুনি ছাগলী বৰ্তমান কিমান দিনৰ পৰা পালন কৰি আছে? ছাগলী মই 2016 চনৰ পৰা কৰি আছোঁ। কৰি আছে ন? কৰি আছোঁ। আচ্ছা, এতিয়া বৰ্তমান কি জাতৰ ছাগলী আপোনাৰ ফাৰ্মত আছে? এতিয়া মোৰ ওচৰত বিটেল আছে, চিৰহি আছে, হয়, তাৰপৰা আপোনাৰ লোকেল ক্ৰছ F1 ছাগলী আছে। হয়, আৰু কিমান আছে বৰ্তমান আপোনাৰ? মোৰ ইয়াত বৰ্তমান 30-35টামান আছে ছাগলী আছে ন? গতিকে মই আপোনালোকক চাওক, দাদাৰ এইখনেই হ'ল ফাৰ্ম, তেখেতৰ ঘৰ হ'ল এয়া, আৰু ঘৰৰ কাষতে ঠিক ছাগলী ফাৰ্মখন তেখেতৰ আছে। এইকেইজনী আপোনাৰ F1 ছাগলী? এয়া F1 ন? দুজনী F1 ন? গোটেইকেইজনী মাইকী নেকি? মাইকী মাইকী। এই পোৱালি দিছে নেকি? এই পোৱালি দিছে দুবাৰ। আৰু এই F1 ন? F1 নহয়, এইজনী আপোনাৰ F2। এই F2? F2 অঁ। ঠিক আছে, আৰু এইখিনি আপোনাৰ ঘাঁহটো খাদ্য হিচাপে দিছে। মই ঠিক আছে, অকণমান আপোনালোকক ফাৰ্মখনৰ ভিতৰলৈ মই নিব চেষ্টা কৰি আছোঁ। সম্পূৰ্ণ আবদ্ধ পদ্ধতিত কৰিছে ন আপুনি? সম্পূৰ্ণ আবদ্ধ। মানে ছাগলীখিনি আপুনি বাহিৰলৈ কোনো নিয়া কোনো চিষ্টেম নাই? নাই নাই। এয়া চব তেখেতৰ ছাগলী। খুব ধুনীয়াকৈ তেখেতে ৰাখিছে, প্লাছ ওপৰত তেখেতে গঁৰাল ৰাখিছে, গঁৰাল দিছে। কেনেকৈ চিনি পাম যে কোনটো কোনজনী ছাগলী বিটেল? বিটেল হ'লে আপোনাৰ চকুকেইটা বগা থাকিব, শিংটো পাছলৈ যোৱা থাকিব। শিংটো মানে এনে ধৰণে আপোনাৰ ভি থাকিব, ঘূৰি থাকিব। আৰু এই নাকৰ যিটো মানে পজিচনটো আপোনাৰ ফেচটো অলপ বেকা থাকে। আচ্ছা, এইটো আপোনাৰ ভাটৌ ঠোঁটটো লিখিয়াকৈ বেকা থাকিব। এইজনী আপোনাৰ বিটেল, এইজনী বিটেল। হয়, এইটো এই গোটেইকেইজনী মাইকী আপোনাৰ? মাইকী মাইকী। হয়, আৰু এই বৰ্তমান কিমান বয়স হৈছে? এই আপোনাৰ 4 বছৰ হৈছে। 4 বছৰ? 4 বছৰ হৈছে। হয়, আৰু আচলতে বছৰেকত কেইবাৰ পোৱালি দিয়ে এজনী ছাগলীয়ে? বছৰেকত আপোনাৰ নহয়, আপোনাৰ 15 মাহত দুবাৰ পোৱালি দিয়ে। 15 মাহত দুবাৰ হয়গৈ। হয়, আৰু এনেই ছাগলীৰ মানে পোৱালিৰ কিবা পৰিমাণ আছে? পৰিমাণ আপোনাৰ প্ৰথমবাৰটো এটাই দিয়ে, পাছত আপোনাৰ দুটাকৈ দিয়ে। হয়, আৰু আপুনি এটা পোৱালি আমি কি মানে মাংসৰ কাৰণে যদি আমি কৰোঁ কিমান দিনত বৰ্তমান বিকিব পাৰোঁ? আপোনাৰ 1.5 বছৰমানত বিকিব পৰা হৈ যায়। হয়, তো 1.5 বছৰত আপোনাৰ মিনিমাম কিমানমান ৱেট হয়? 1.5 বছৰত আপোনাৰ ভালকৈ খোৱা বোৱা ভাল হ'লে, পোৱালি ভাল হ'লে আপোনাৰ 50-55 কেজি সিমানটো হ'ব 1.5 বছৰ। আৰু খাদ্য হিচাপে আপুনি কি ব্যৱহাৰ কৰি আছে? খাদ্য হিচাপে মই গছপাত দিওঁ। হয়, তাৰপিছত দানা। হয়, তাৰপিছত ঘাঁহো আছে মোৰ। দানাটো বৰ্তমান কি দানা দিয়ে? দানাটো চাপৰ, পলিচ। হয়, তাৰপৰা আপোনাৰ মাকৈ। হয়, তাৰপৰা গৰু দানাটো দিওঁ। হয়,
কোনজনী ছাগলী আপোনার প্রথমৰ পৰা আপোনার ফার্মত আছে এইজনী ছাগলী আপোনার প্রথমৰ পৰা আছে 2016 চনৰ পৰা আছে এ আছে ন এ আছে এ 2016 চনৰ পৰা আপোনার ফার্মত আছে অ আছে প্রথম আপুনি কিমান ছাগলীৰ পৰা আৰম্ভ কৰিছিলে প্রথম মই এই উন্নত জাতৰ দুজনী আনিছিল মানে এক আনিছিল মটাটা আৰু এজনী আনিছিল মাইকী এজনী আচ্ছা এই আজি তাৰিখ হলেকে কিমান বার পোৱালি দিলে কিবা হিসাব আছে না আপোনাৰ 10 12 পঠল 10 বার উপর পোয়ালি দিছে মানে আপোনালোক গড়পাত্তা যে আমি চাও মোটামুটি তাই 18 টা মান পোয়ালি থাকে অ হলো দুটাকে দিছে বা তাই তিনটা পোয়ালি দিছে কিমান বয়স হলেকে এজনী ছাগলিয়ে মানে পোয়ালি দিয়ার ক্ষমতাটো থাকে পোয়ালি দিয়া ছাগলীজনী খোৱা বোৱা পটো কথা এজনী ছাগলী এটা আপুনি সব স্বাস্থ্যটো কিমান ধুনিয়া হয় এই আপোনাৰ প্ৰথম যেটো প্ৰথম 16 চনৰ পৰা বুলি কলে এটা আপোনাৰ ৰাতি থাকিবলৈ চাংঘৰ এইটো মোৰ চাংঘৰ থাকে কিন্তু দিনত সেই মাটিতে থাকে দিনত মাটিত থাকিব পাৰে এই ছাগলীৰ যিটো মানে ব্যৱসায় খুব কম জেগাত আপোনালোকে কৰিব পাৰে আৰু যিটো বহুত গঁৰালৰ যিটো কষ্টিং এই গঁৰালৰ কষ্টিংটো খুব কম হয় ন দাদা বহুত বেছি খৰচা এটা নহয় কাৰণ দাদাই এখন এখন চালি দিছে প্লাছ আপোনাৰ সেই ঘৰটো বনাইছে সেই ঘৰটো যাতে আপোনালোকৰ ওখত ৰাখি পেলাই আপোনালোকে ফাৰ্মখন আৰম্ভ কৰিব ছাগলী ঘৰ যিমান পাৰে ওখ হ'ব লাগে ছাগলী ঘৰ ন ছাগলী যিটো আপোনাৰ ৰাতি থাকিবৰ কাৰণে হয় এইটো ওখ হ'ব লাগে এতিয়া এইটো মোৰ আপোনাৰ 5 ফুট 4.5 ফুট ওখ আছে আচ্ছা চাংঘৰটো চাংঘৰটো সদায় ওখ কৰিব লাগে ছাগলী মানে অসমৰ জলবায়ুটো সেমেকা যে হয় সেইটো কাৰণে আপোনাৰ চাংঘৰটো লাগে ওখ হ'ব লাগে যিমান পাৰে ওখ হ'ব লাগে ছাৰ আচ্ছা তুনকে যদি মই ফাৰ্ম এখন আৰম্ভ কৰোঁ তো আপুনি মই মানে কিমানটা ছাগলীৰে মোক আৰম্ভ কৰিবলৈ মানে পৰামৰ্শ দিব সেইটো আপোনাৰ বাজেটটোৰ ওপৰত কথা হয় আপোনাক প্ৰথমতে কমটি ছাগলীয়ে কৰিব লাগে মই দুজনী ছাগলীয়ে কৰিছিলোঁ হয় সেইটো কাৰণে কমটি ছাগলীয়ে কৰিব লাগে সৰহকৈ বৰ এখিনি কৰি ল'লেও আকৌ হেৰি কৰিব নোৱাৰিলে দিগদাৰ সেইকাৰণে শিকি বুজি প্ৰথমতে কমকৈ কৰিব লাগে হয় কিমান দিন লাগে প্ৰেগনেণ্ট হোৱাৰ পৰা আপোনাৰ 150 দিন 150 দিনত তেখেত মানে পোৱালি জগিব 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 হয় 5 মাহ আৰু গাখীৰটো কিমান দিন খুৱাব লাগে গাখীৰটো আপোনাৰ 4 মাহ কিছুমান ছাগলীটো আপোনাৰ গাভিনী সোনকালে হ'লে আপোনাৰ সোনকালে এৰি যায় হয় এনেই 4 মাহমান খায় আৰু এটা পোৱালি জন্ম দিওঁতে মিনিমাম কিমানমান ৱেট থাকে আপোনাৰ কিছুমান হস্ত পুস্ত পোৱালি হ'লে আপোনাৰ 3 কেজি বা 4 কেজি মানে লোকেল জাতীয় ছাগলীৰ লগতো আমাৰ বহুত পালক জড়িত হৈ আছে আপুনি কি ক'ব যে প্ৰকৃততে আমাৰ এনেকুৱা ধৰণৰ ছাগলী ফাৰ্ম কৰি পেলাই আপুনি স্বাৱলম্বী হোৱাটো হ'ব পাৰিব নে আমাৰ একেবাৰে লোকেল থলুৱা জাতৰ ছাগলী পুহি পেলাই স্বাৱলম্বী হ'ব পাৰিব লোকেল জাতৰটো পাৰিব আপোনাৰ লোকেল জাতৰ যদি আপোনাৰ উন্নত জাতৰ এটা বৰ ল'ব পাৰে হয় ব্ৰিডাৰটো যদি আপোনাৰ উন্নত জাতৰ হয় তেতিয়া আপোনাৰ লোকেল ছাগলীও আপোনাৰ F1 ছাগলী ভাল ছাগলী পাব মোৰ এজনী এতিয়া আপোনাৰ F1 ছাগলী আপোনাৰ লোকেল ছাগলী পৰা হোৱা এনেকৈ গাভিনী হৈ আছে বিটেল ছাগলী ক্ৰছ হৈ হোৱা কিমান দিনত মানে কিমান ৱেটলৈকে হোৱাৰ মানে এটা হেৰি আছে আপোনাৰ ফাৰ্মখনত আপোনাৰ মোৰ 1.5 বছৰ আপোনাৰ এনেই মাংসৰ কাৰণে কৰা এটা ছাগলী আপোনাৰ 65 কেজিলৈকে হৈছে কিমান দিনত হৈছে আপোনাৰ 1.5 বছৰ হোৱাগৈ নাই হ'লে 1.2 বছৰমান হৈছিলে এবছৰ দুমাহত আপোনাৰ 65 কেজিলৈকে হৈছে এটা ছাগলী আপুনি কিমান টকালৈকে বিক্ৰী কৰিছে এটা ছাগলী এনেই মই এনেই ডাঙৰ ছাগলী আপোনাৰ 30,000-35,000লৈকে বিক্ৰী কৰিছোঁ মোটামুটি 1.5 বছৰত 1.5 বছৰত অঁ হয় 1.5 বছৰ এনেইতো আপোনাৰ পোৱালি আপোনাৰ মই 4.5 মাহ 4 মহীয়া পোৱালি আপোনাৰ 14,000-15,000লৈকে বিকিছোঁ আপুনি পোৱালিও তেনেকৈ বিক্ৰী কৰে নেকি কাৰোবাক যদি সঁচৰ কাৰণে দৰকাৰ হয় অঁ সঁচ মই যিখিনি ছাগলী পোৱালি আপোনাৰ প্ৰায় সঁচৰ কাৰণেই লৈ যায় মই সেইকাৰণে এতিয়া মাংসৰ কাৰণে মোৰ ছাগলী নাই মানে সঁচৰ কাৰণেই লৈ গ'লে এতিয়াতো আপোনাৰ আলজি অলপ দিনৰ আগলৈকে বহুতকেইটা আছিলে 8টা-9টামান আপোনাৰ তেনেকৈ সঁচৰ কাৰণেই নিলে মতা ছাগলী মাইকী ছাগলী আপোনাৰ দুজনী নিলে বছৰেকত এই ছাগলী ফাৰ্মখনৰ পৰা কিমান টকা ইনকম কৰিব পাৰিছে বছৰেকত আপোনাৰ 3 লাখমান টকা আৰ্নিং হয় এজনী একদম একেবাৰে পিয়ৰ বিটেল এজনী পাঞ্জাৱ হয় একদম পাঞ্জাৱ হয় তে আপুনি কাণখনে যদি চাই দেখিছেনে প্ৰায় 1 ফুটতকৈ অলপ কম আছে সেইজনী মোৰ ইয়াত এইখন ইয়াৰ ফাৰ্মতে হোৱা এজনী পোৱালি ইয়াতে হোৱা ন ইয়াতে হোৱা মানে এৰ পোৱালি তাই অঁ তাই অঁ
আচ্ছা ইয়ার ডালটো সিং সিং আপনি অ কাটি কাটি হই হয় আকো এজপাও হে গুটিয়ে লাগে গুটিটো সেটিয়ালে হয় এটো আপনা ধনিসা কি আমা ইয়া ধনিসা বলি কয় কিন্তু বাহিরত আপনা দসেরা ঘা যে জিতু হয় এটো দসেরা ঘা হয় তে এখিনি কথা সক আপনি এনে ধরনে খেতিটো কিন্তু কৰি লব লাগিব ফার্ম এখন করিলেই নহব আচ্ছা দাদা এখিনতে আৰু এটা কথা মই জানিব চেষ্টা করিম ছাগলীৰ ভেকচিন আপনি কি কি ব্যৱহাৰ কৰিছে কেতিয়া দি আছে ছাগলী ভেকচিন আপনা বছৰেকত এবাৰ এবাৰ দিবই লাগে আপনা পিপিয়া আৰু গটফক্স হয় ইটি এটো তিনটা ভেকচিন দিব লাগে ছাগলী ছাগলী এটা বছৰেকত এবাৰ দিব লাগে এবাৰ দিলে হয় পোৱালি পা আপনা দুমাহত বয়সত কৰিব পাৰি আৰু গাভিনী অৱস্থাত ভেকচিন কৰিব পাৰি নেকি পাৰি পাৰি গাভিনী অৱস্থাতো পাৰি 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 মই গাভিনী অৱস্থাতো ভেকচিন কৰোঁ হয় পাৰি আৰু দাদাই অকল ছাগলী খেতিতে ব্যস্ত থকা নাই দাদাই ঘৰতে কি কৰিছে গাহৰি ফাৰ্মো কৰি ৰাখিছে গতিকে আপোনালোকক গাহৰি ফাৰ্মখনো অকণমান দেখুৱাব বিচাৰিছোঁ বোলক চক খুব ধুনীয়াকৈ গোটেই বাউণ্ডে কিন্তু তেখেতে কি কৰিছে নেট দি ব্লক কৰি ৰখিছে এইটো ডিউৰকৰ বৰ্ণ ডিউৰকৰ এইটো মোটামুটি দাদা প্ৰায় দুই কুইণ্টেল প্লাছ দুই আঢ়ৈ কুইণ্টেলমান হৈ যাব নেকি অঁ আঢ়ৈ কুইণ্টেলমান হ'ব টু ছেভেনমান হ'ব এইটো আপোনাৰ পোন্ধৰ মাহ হৈছে ইয়াৰ পোন্ধৰ মাহ হৈছে ন ডিউৰকৰ পোন্ধৰ মাহ হৈছে আৰু ইয়াক ইয়াৰ লগতে ছাৰ্ভিচ দিছে নে ইয়াৰ লগতে ছাৰ্ভিচ দিয়া আছে এইখিনি নিজৰ কাৰণে কৰি আছে নেকি নিজৰ কাৰণে এজনী গিল্ট ৰাখিছোঁ হয় এজনী আপোনাৰ গাভিনী আছে আচ্ছা ক'ৰ পৰা আনিছিলে সিহঁতক এইটো মোৰ ঘৰৰ পোৱালি হ'ব ঘৰৰ আপুনি কেইজনী কেইজনী আছে মাইকী কেইজনী আছে মাইকী এতিয়া সাতজনী গাভিনী আছে হয় এই প্ৰেগনেণ্ট হৈছে নে দাদা প্ৰেগনেণ্ট হৈ আছে প্ৰেগনেণ্ট হৈছে প্ৰেগনেণ্ট হৈ আছে এইটো হেমচেয়া বোৰ অঁ এইটো ক'ৰ পৰা আনিছে এইটো এই হেৰি পাই আনা কঠীয়াতলি পাই আনা অঁ কঠীয়াতলি পৰা আনিছে ন কঠীয়াতলি পৰা আনা এজনী আছে লাজ লেগ আপোনাৰ এই যথেষ্ট হৈ আছে চব ডাঙৰ এই কেইবাৰ পোৱালি দিলে এই প্ৰথম প্ৰেগনেণ্ট হৈছে প্ৰথম প্ৰেগনেণ্ট হৈছে ন প্ৰথম প্ৰেগনেণ্ট হৈছে হয় এই প্ৰেগনেণ্ট হৈ আছে প্ৰেগনেণ্ট হৈ আছে আপোনাৰ আচলতে লাজ ব্লেকৰ যিটো ব্ৰিড মানুহে ভাবিব পাৰে যে লাজ ব্লেকটো ডাঙৰ নহব নেকি এতিয়া যদি মই লাজ ব্লেক আপোনালোকক দেখুৱাইছোঁ তাই দুই কুইণ্টেল আপ আছে যদি মই মিছা কথা কৈছোঁ নিজে আহি আপোনালোকে চাই যাব পাৰে বহুতে আপোনালোকে কমেণ্ট কৰে যে আপোনালোকে মিছা কথা কৈছে আচলতে আমি প্ৰেক্টিকেলি যিটো দেখিছোঁ সেইটোহে আপোনালোকক মানে দেখুৱাব চেষ্টা কৰোঁ এই চক এইটো এটা ক্ৰছবিট হয় এই য়ৰ্কশায়াৰ ক্ৰছ ন য়ৰ্কশায়াৰ ক্ৰছ অঁ এইকো যদি চাই এইও দুই কুইণ্টেল প্লাছ আছে এজনী এজনী গাহৰি এই জগিবলৈ আৰু আঠদিন হয় আঠদিনমান আছে তাই জগিবলৈ আৰু এইফালে এইও গাভিনী হৈ আছে ন এই দুই নম্বৰ বাৰ দিব মানে গাভিনী হৈ আছে যিহেতু এইফালে ফাৰ্ষ্ট টাইম আৰম্ভ কৰিছিলে সেইখন ফাৰ্ম এনেকৈ কৰি পেলাই এতিয়া এইখন ফাৰ্ম ৰেডি কৰিলে যিহেতু আচ্ছা দাদা খাদা খাদ্য হিচাপে কি ব্যৱহাৰ কৰিছে খাদ্য হিচাপে মই ৰেডিমেড দানা হয় তাৰপিছত আপোনাৰ পলিচ হয় তাৰপৰা কচু তেনেকৈ সিজাই দিওঁ হয় ফাৰ্মত মানে বেমাৰৰ কথাটো পাতিবলৈ অলপ বেয়া সেইকাৰণে মই আমি বাহিৰৰ পৰা ওলাই আহিছোঁ আচ্ছা দাদা ছাগলীৰ কিবা বেমাৰ আপুনি পাইছে নেকি ছাগলী আছে আপোনাৰ ভাইৰাছ বেমাৰ আছে দুটা হয় দুটা ভাইৰাছ বেমাৰ আছে আপোনাৰ গটফক্স পিপিয়া তাৰপৰা আপোনাৰ এই ইটি বুলি হয় এটা গেছৰ সেইটো বাৰু ভাইৰাছ ভাইৰেল নহয় বাকী আপোনাৰ বিশেষ বেমাৰ নাই ছাগলী খুব কম বেমাৰ ভেকচিনকেইটা ভেকচিনেশ্যন কৰি ল'লে হয় আৰু হয় যদি আপোনালোকক কাৰোবাক ঘাঁহ দৰকাৰ হয় ঘাঁহৰ যদি আপোনাৰ গুটি দৰকাৰ হয় প্লাছ কাৰোবাক যদি ছাগলী ব্ৰিডো যদি দৰকাৰ হয় বা গাহৰি পোৱালি যদি কাৰোবাক দৰকাৰ হৈ আছে লাজ ব্লেকৰ বহুত ডাঙৰ ডাঙৰ লাজ ব্লেক প্লাছ তেখেতে য়ৰ্কশায়াৰ লগত যিটো চৰি লাজ ব্লেক প্লাছ ডিউৰকৰ লগত ক্ৰছব্ৰিড আছে খুব ডাঙৰ ডাঙৰ গাহৰি তেখেতৰ মানে আছে যিহেতু মই দেখুৱালোঁ আপোনালোকক যদি আপোনালোকক কাৰোবাক পোৱালি দৰকাৰ হৈ আছে তেখেতৰ পৰা নিব পাৰিব দাদা অকণমান নাম্বাৰটো আপোনাক মই জানিব চেষ্টা কৰিম নাম্বাৰটো আপোনাৰ 9101 হয় 66 হয় 9837 দাদাই লোকেল মুৰ্গী কৰি আছে লোকেল মুৰ্গী প্ৰজেক্টটো অকণমান চাব বিচাৰি এয়া চাওক সম্পূৰ্ণ লোকেল কৰি আছে দাদা কিমান আছে লোকেল মুৰ্গী লোকেল মুৰ্গী আছে 150-200 মান চব মিলাই পোৱালি আছে হয়
আৰু এইফালে বৰ্তমান সক চেম্বাৰ বনাই লৈছে পোৱালি ইয়াতে ৰাখিছে এইটো কিয় কাৰণে ৰাখিছে দাদা এই মাকবোৰ নহলে পোৱালি লৈ আঁতৰি গুচি যায় নহয় হয় এৰিকে পোৱালি পোৱালিটো কিবা মানে এটেক নক বেলেগে নকৰক বুলি খুব এনে ধৰণে ৰাখিছে সক আৰু কি খাদ্য হিচাপে কি ব্যৱহাৰ কৰি আছে খাদ্য হিচাপে আপোনাৰ ধান দিওঁ চাউল হয় তেনেকৈয়ে দিয়া হয় ঘৰুৱা খাদ্য হয় আৰু বজাৰ ৰেট কেনেকুৱা পাই আছে লোকেল মুৰ্গী আৰু ডিমাণ্ড কেনেকুৱা পাইছে ডিমাণ্ড লোকেল মুৰ্গী আছে হয় এতিয়া 350 আপোনাৰ হয় 350 দি আছে বন্ধুসকল আজি মই ভিডিঅ'টো এটা সামৰণি মাৰিব লাগিব যদি মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটোত যদি মোৰ নতুনকৈ ভিডিঅ' চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষত থকা বেলেগ কোনটো দবাই দিব তো আজিলৈ আহোঁ আকৌ নতুন এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায় ধন্যবাদ বন্ধুসকল